নমস্কাৰ, মোৰ বিশেষ ভিডিঅ'ৰ বাবে মই এটা ভিডিঅ' বনাইছোঁ, ব্লগ বনাইছোঁ। আপোনালোকে চাব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব, শ্বেয়াৰ কৰিব। দলগাঁৱৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যান অভিমুখে এক বিশেষ যাত্ৰা। আমি দেখুৱাম এই দৃশ্য, চাওঁ আহক। এই গাঁওখন চিৰসেউজীয়া প্ৰকৃতিৰে ভৰপূৰ। চাওক, গাঁওখনতেই সেউজীয়া ধাননি পথাৰ দেখিবলৈ পোৱা গৈছে। এয়া এক দৃশ্য কেমেৰাত বন্দী আমাৰ। আমি আহি পাইছোঁ এতিয়া ধনশিৰি নৈ কাষত, আৰু ধনশিৰি নৈ কাষে কাষে আমি বনকৰ্মীৰ ওচৰলৈ যাম। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ যিসকল বনকৰ্মী আছে তেওঁলোকে পহৰাৰ কাৰণে যিটো কেম্প আছে তালৈ লৈ যাম। আৰু আমি গৈ আছোঁ এয়া ধনশিৰি নৈ কাষে কাষে, আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এয়া ধনশিৰি নৈ কাষে কাষে আমি গৈ আছোঁ, এক দুজনীয়া যাত্ৰা, দুজনৰ যাত্ৰা। কেমেৰাত বন্দী কৰিলোঁ মাছমৰীয়াসকলে কেনেদৰে মাছ মাৰি থকা আৰু বা জাল পেলাই থৈ থকা দৃশ্য, চাওঁ আহক। এক সুন্দৰ পৰিৱেশে দেখিবলৈ পোৱা গৈছে, এয়া সুন্দৰ পৰিৱেশ। আৰু ধনশিৰি নৈ আপোনালোকে যদি কোনো অহা নাই তেতিয়াহ'লে এই ঠাইলৈ আহক আৰু ফুৰিবলৈ আহক। এখন পিকনিক খাব পৰা এখন ভাল প্লেচ বুলি মই ভাবোঁ, কিন্তু বহুত ধুনীয়া পৰিৱেশ পালোঁ। এয়া চাওক, আমি গৈ আছোঁ এতিয়া একদম এয়া বনকৰ্মীৰ ওচৰলৈ, আমি যিসকল পহৰা দি আছে তালৈ যাম আমি। বন ধনশিৰি নৈ পাৰত যি হালি জালি আছে এয়া পৰুভাৱনৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ। আৰু আমি আহি পাইছোঁ এই
বন কৰ্মীৰ ওচৰলৈ। আমি ইয়াতে আছোঁ, আজি অলপ ৰাতি থাকিম। আমি বিশেষ এটা বস্তু চাবৰ বাবে আহিছোঁ, সেইটো আপোনালোক দেখুৱাম। ভিডিঅ'টো ভালদৰে চাব আপোনালোকে শেষলৈকে। জাতীয় উদ্যানৰ বনকৰ্মীৰ লগত আমি ফুৰিবলৈ আহিছোঁ। ইয়াত আমি এক বিশেষ পৰিৱেশ দেখা পাইছোঁ, কহুৱা বন। তেওঁলোকৰ লগত ফুৰি আছোঁ, চাওঁ। কহুৱা বনৰ মাজত ৰৈ থকা এটা চৰাই বন্দী কৰিছোঁ কেমেৰাত, চাওঁ হওক এই ভিডিঅ'টো। আমি অহাৰ এক উদ্দেশ্য আছিল এই কেমেৰাত, আমি খিয়ালক আজি যেনেকৈ নহওক আমি কেমেৰাত বন্দী কৰিম। বিচাৰি পালোঁ, আহিছে তেওঁলোকে, তেওঁলোকৰ কেমেৰাত, একমাত্ৰ কেমেৰাত আমি বন্দী কৰিছোঁ এই শিয়াল। আপোনালোকে চাওক এইটো, এয়া আপোনালোক জুম কৰি মই দেখুৱাইছোঁ, এইটো চাওক আপোনালোকে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত যিসকল কহুৱাৰ মাজত তেওঁলোকে এনেকৈ বসবাস কৰে, তেওঁলোকক কেমেৰাত বন্দী কৰিছোঁ। ওচৰতে আহিছে, প্ৰায় অলপ এক বেছি দূৰ নহয়, মাত্ৰ 50 মিটাৰমান হ'ব তাৰ ওচৰত আছে। চাওক কেনেদৰে পোক পতংগ বিচাৰি আছে। যদিহে ভিডিঅ'টো আপুনি চাই ভাল পালে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ, শুভৰাত্ৰি।